নমস্কাৰ সমূহ সেউজপ্ৰেমী বন্ধু বান্ধৱীকে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু প্ৰখৰ ৰ'দে মোৰ প্লাণ্টছৰ অৱস্থা কি কৰিছে দেখিছেনে মোৰ নিজৰ যিখিনি প্লাণ্টছ সেইখিনি য'তে ত'তে যিহেতু থৈ দিয়া আছে বহুতখিনি থকাৰ কাৰণে অলপমানক মই গ্ৰীণ নেট দুখনমান দি আৰবেৰ কৰি ৰাখিছোঁ যদিও কিছুমানক একেবাৰে আৰবেৰ কৰিব পৰা নাই সেইকাৰণে পাতবিলাক একদম জ্বলি অৱস্থা নাইকিয়া হৈ গৈছে গ্ৰীণ হাউচটোত যিহেতু মোৰ কেৱল মাত্ৰ বিক্ৰী প্লাণ্টছখিনি থাকে আৰু সেইখিনি খুব ধুনীয়া হৈ আছে উপায় নাই গৰমৰ দিনত ৰ'দত এনেকুৱা হয়েই ফলিয়েজ প্লাণ্টছবিলাকক ৰাতিপুৱা আবেলি দুয়োটা সময়তে যদি পৰা হয় তেতিয়াহ'লে চাৱাৰিংটো খুব প্ৰয়োজন আৰু যদিহে বোলে সময় নাই মইতো একেবাৰে সময় নাপাওঁ ৰাতিপুৱাৰ সময়খিনিত সেইকাৰণে মই আবেলিৰ সময়ত খুব বেছি ইহঁতক চাৱাৰিং কৰাই দিওঁ আৰু চাৱাৰিং কৰাই দিয়াৰ লগে লগে ইহঁতৰ ৰূপ ৰংবিলাকে বেলেগ হৈ উঠে গতিকে আজিও আপোনালোকৰ ওচৰলৈ মই খুব ধুনীয়া অকণমান ব্যতিক্ৰমধৰ্মী বিক্ৰী প্লাণ্টছ লৈ আহিছোঁ গৰমৰ দিনত যিসমূহ খুব ধুনীয়া হৈ থাকে সেইখিনি দেখুৱাবলৈ আৰম্ভ কৰিছোঁ প্ৰথমতেই এইটো হৈছে হিন্দু ৰ'প হোয়া আপোনালোক বহু লোকে মোৰ পৰা সংগ্ৰহো কৰিছে মোৰ এই প্লাণ্টটো দেখি বহু লোকে বিচাৰিও আছে মাজতে ষ্টক একদম শেষ হৈ গৈছিল মোৰতো যথেষ্ট দীঘল হৈ গৈছে কিন্তু মই কাটিং কৰা নাই এতিয়ালৈকে একেবাৰে কেয়াৰ নকৰোঁ মাটি দেখিছে পটটোত শুকাই নায়েই মাটি একেবাৰে নাইকিয়াই হৈ আছে মই কেয়াৰ ল'বলৈ একেবাৰে পোৱা নাই তথাপি কিন্তু ই বৰ ধুনীয়াকৈ বাঢ়ি আছে কিন্তু বৰ লাহে লাহে বাঢ়ে ইয়াৰ গ্ৰ'থটো সাংঘাতিক শ্ল' হয় ফুলো ফুলে কিন্তু ফুলতকৈও ইয়াৰ পাতৰ যিটো সৌন্দৰ্য সেই সৌন্দৰ্যটো খুব আকৰ্ষণীয় এনেধৰণৰ প্লাণ্ট এটাই মই ৰুইছিলোঁ আৰু এতিয়া এনেধৰণৰ প্লাণ্টেই বিক্ৰীৰ কাৰণে এভেইলেবল হৈছে সহজতে কাটিঙৰ পৰা প্ৰপাগেশ্যন কৰিব পাৰি ইয়াৰ গাতে সৰু সৰু শিপা থাকে আৰু সেই শিপাবিলাকৰ ওচৰতে কাটি আমি ইয়াক প্ৰপাগেট কৰিব পাৰোঁ আকৌ কৈছোঁ ইয়াৰ গ্ৰ'থটো কিন্তু বহুত বেছি শ্ল' আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে নিশ্চয় কৰিব পাৰে খুব ধুনীয়া লাগে অকণমান ইউনিক ভেৰাইটি হয় এনেকুৱা ধৰণৰ শিপাবিলাক থাকে আৰু এনেকুৱাতে কাটি ইয়াক প্ৰপাগেট কৰিব পাৰি গতিকে হিন্দু ৰ'প হোয়া এভেইলেবল আছে আপোনালোকে ল'ব পাৰিব তাৰ পাছতেই দেখুৱাবলৈ লৈছোঁ মোৰ অন্য এটা প্ৰিয় প্ৰজাতি যিটো প্ৰজাতিৰ নাম হৈছে ইউফৰবিয়া ফ্ৰেনকাইচি ইউফৰবিয়া আমি সকলোৱে চিনি পাওঁ কাইট থকা বাহিৰত ৰ'দত যিমানে থাকে সিমানে খুব ধুনীয়াকৈ ফুলে এইটো হৈছে ইউফৰবিয়া প্ৰজাতিৰে এইটো ইনডোৰ ভেৰাইটি ইয়াত কাইট নাথাকে কিন্তু সৌন্দৰ্যটো চাওক কিমান ধুনীয়া আৰু মোৰ এই প্লাণ্টটো প্ৰথম অনা দিনাৰে পৰা যিটো পটত ৰুইছিলোঁ যেনেকুৱা চইলত ৰুইছিলোঁ সেইখিনিতেই আছে বালি কেঁচুসাৰ আৰু অকণমান পাৰ্লাইট এনেধৰণৰ পোখাবিলাকতে কাটিং কৰি প্ৰপাগেশ্যন বহুত বেছি কৰিব পাৰি মই আগতে কৰিছোঁ কিন্তু এবছৰ কৰিবলৈ সময়ো পোৱা নাই আৰু ইমান ধুনীয়া হৈ থকা প্লাণ্টটো আচলতে কাটি পেলাবলৈও মন যোৱা নাই পাতৰ ইয়াৰ যিটো সৌন্দৰ্য সেই সৌন্দৰ্যটো অতুলনীয় 10-15 দিন পানী নিদিলেও ই কোনো ধৰণৰ বেয়া হৈ নাযায় প্ৰখৰ ৰ'দ ই খুব ভাল পায় কালাৰটোৰ কাৰণে গতিকে ইউফৰবিয়া ফ্ৰেনকাইচিৰো বিভিন্ন প্ৰজাতি আছে সেই প্ৰজাতিসমূহৰ ভিতৰত কেইটামান প্ৰজাতি এভেইলেবল হৈছে বিক্ৰীৰ কাৰণে গতিকে আপোনালোকে যদি ল'বলৈ বিচাৰে নিশ্চয় ল'ব পাৰিব একদম হাৰ্ডি ভেৰাইটি হয় পানীৰ একেবাৰে প্ৰয়োজন নাথাকেই বালি কেঁচুসাৰ এনেধৰণৰ চইল মিক্সাৰত ৰুব লাগে এইটো দেখিছেনে কিমান ধুনীয়া দেখিবলৈ ইয়াৰ পাতৰ ৰংবোৰ যিমানে ৰ'দ পাব সিমানে উজ্জ্বল হয় ৰংবোৰ এইটো অকণমান ক'লা বৰণৰ হয় দেখিছে ইমান মৰম লগা ইয়াৰো বিভিন্ন প্ৰজাতি আছে আৰু মই সেইকাৰণে আপোনালোকক প্ৰজাতিবোৰ এফালৰ পৰা দেখুৱাই গৈছোঁ যিখিনি বিক্ৰীৰ কাৰণে এভেইলেবল আছে আপোনালোকে মাত্ৰ এটা স্ক্ৰীনশ্বট ল'ব স্ক্ৰীনশ্বটটো লৈ মোলৈ হোৱাটছএপত প্ৰেৰণ কৰিব খুব ধুনীয়া প্ৰজাতি আপুনি যদিহে অহৰহ প্লাণ্টত সময় দি থাকিবলৈ অসুবিধা তেতিয়াহ'লে আপোনালোকে এনেধৰণৰ প্লাণ্টছখিনি সংগ্ৰহ কৰিলেও খুব ধুনীয়াকৈ সেউজীয়া কৰি ৰাখিব পাৰি গাৰ্ডেনিঙৰ চখটো পূৰাব পাৰি এনেধৰণৰ প্লাণ্টছখিনিৰ পৰাই এইটো আন এটা ভেৰাইটি এইটো ভেৰাইটিৰ পাতবিলাক অকণমান এনেকৈ কাৰ্ল নিচিনা দেখিছেনে ইমান ধুনীয়া লাগিছে আৰু বৰ ধুনীয়া চাইজত আহিছে এই প্ৰজাতিবোৰ পাবলৈ অকণমান অসুবিধা আৰু যিহেতু অলপ ৰেয়াৰ প্ৰজাতি হয় ফ্ৰেনকাইচিৰ প্ৰজাতিসমূহো গতিকে আপোনালোকে যদি সংগ্ৰহত ৰাখিব বিচাৰে আপোনাৰ বাগিচাখন শুৱনি কৰিব বিচাৰে নিশ্চয়কৈ কৰিব পাৰে এইটো আন এটা প্ৰজাতি সৰুকৈ ফুলটোও ফুলে কিন্তু ফুলতকৈও ইয়াৰ পাতৰ যিটো ভেৰিগেশ্যন পাতবিলাকৰ যিটো সৌন্দৰ্য আৰু গছডালত বাহিৰত থকা যিটো আমাৰ নৰ্মেল আমি যিটো ইউফৰবিয়া দেখি থাকোঁ তাত কাইট থাকে ইয়াত আকৌ শুং নিচিনা থাকে এইটো এতিয়া দেখুওৱা কেইটাতকৈ অকণমান ব্যতিক্ৰম দেখিছে প্ৰথম ওলোৱা পাতখিলা পাতল গুলপীয়া ৰঙৰ হয় তাৰপাছত লাহেকৈ ইয়াৰ পাতৰ ৰংটো সলনি হৈ পৰে
খুব ধুনীয়া ধুনীয়া প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল হৈছে তাৰ পাছতে এই প্ৰজাতিটো চাওকচোন এইটো বাকীখিনিৰ লগত একেবাৰেই নিমিলে পাতবিলাক অকণমান গোল গোল বহল বহল আৰু পাতটো অলপ কোচখোৱা নিচিনা হয়নে ইমান ধুনীয়া ৰংটো দেখিবলৈ গতিকে প্ৰত্যেকটো প্ৰজাতিয়ে বিৰাট বেছি ধুনীয়া হেল্ডি হয় আপোনালোকে যদি ইউফোৰিয়া ফ্ৰেনকাইচি অলপ ইউনিক প্ৰজাতিৰ প্লাণ্ট আপোনাৰ গাৰ্ডেনত মানে সংযোগ কৰিব বিচাৰে এইখিনি আপোনালোকে কালেক্ট কৰিব পাৰে তাৰ পাছতে আহিছোঁ স্নেক প্লাণ্ট চেঞ্চিভেৰিয়া প্লাণ্টৰ প্ৰতি যেতিয়া কৰোণাৰ সময় হৈছিল ক'ভিড টাইমততো সাংঘাতিক এটা দুৰ্বলতা প্ৰত্যেকৰে সোমাই গৈছিল তাৰপাছত লাহেকৈ ইয়াৰ জনপ্ৰিয়তাটো অলপ কমি গ'ল যদিও চেঞ্চিভেৰিয়াৰ প্ৰজাতিসমূহো বিৰাট বেছি হাৰ্ডি হয় আমি সকলোৱে জানো এইটো হুইলফিন চেঞ্চিভেৰিয়া খুব কম প্ৰাইজত আপোনালোকক মই দিম যথেষ্টখিনি প্লাণ্ট একেলগে আছে বিক্ৰীৰ কাৰণে এইটো ল'ব পাৰে তাৰ পাছতে দেখুৱাইছোঁ ক্ৰক'ডাইল ৰক যিটো চেঞ্চিভেৰিয়া ইয়াৰ পুলিটোৰ ৰংটো দেখিছেনে এইটো হৈছে মানে পুৰঠ যিটো মাদাৰ প্লাণ্ট সেইটো তাৰ কাষতেই যিটো পুলি ওলাইছে সেই পুলিটোৰ ৰংটো চাওকচোন ইমান ধুনীয়া লাগে ভেৰিগেশ্যনটো দেখিবলৈ ক্ৰক'ডাইল ৰক খুব ধুনীয়া বুচি পট বিক্ৰীৰ কাৰণে এভেইলেবল আছে আপোনালোকে এইটোও সংগ্ৰহ কৰিব পাৰে তাৰপাছতে বনচেল ডুৱাৰ্ফ এইটো খুব ধুনীয়া এটা গৰ্জিয়াছ প্ৰজাতি এনেধৰণৰ প্ৰজাতিসমূহ আচলতে এবাৰ ৰোপণ কৰাৰ পাছত আমি আৰু পানী নিদিলে মৰি থাকিব নেকি বা পানী দিব পৰা নাই কি হ'ব তেনেধৰণৰ চিন্তাবোৰ আচলতে কৰিব লগা নহয় বালি কেঁচুসাৰ পাৰ্লাইট এনেকুৱা ধৰণৰ চইল মিক্সাৰতে খুব ধুনীয়া হৈ থাকে এতিয়া দেখুৱাইছোঁ একদম ৰেয়াৰ এটা চেঞ্চিভেৰিয়াৰ প্ৰজাতি যিটো প্ৰজাতি আচলতে দেখিলে পটককৈ চেঞ্চিভেৰিয়া নিচিনা নালাগে চাওকচোন কেনেকুৱা সৌন্দৰ্য চামুৰাই এইটো এটা ৰেয়াৰ প্ৰজাতি হয় আৰু মোৰ সংগ্ৰহত আছে আজি 3 বছৰ 4 বছৰমানেই হ'ল মই সংগ্ৰহ কৰা এটা সময়ত চেঞ্চিভেৰিয়াৰ প্ৰতি মোৰ ইমান বেছি দুৰ্বলতা আহিছিল আৰু মোৰ যথেষ্টখিনি সংগ্ৰহো আছে চেঞ্চিভেৰিয়াৰ সেইকাৰণে আপোনালোককো দেখুৱাইছোঁ আপোনালোকে যদিহে কেয়াৰ কৰিবলৈ অকণমান সময়ৰ অভাৱ বা স্বাস্থ্যজনিত কিবা কাৰণত যদি গাৰ্ডেনিং কৰিবলৈ মন আছে কিন্তু গাৰ্ডেনিঙৰ কাৰণে সময় দিব নোৱাৰে এনেধৰণৰ প্লাণ্টছখিনি আপোনালোকে ৰোপণ কৰি ৰাখক চামুৰাইৰ যিটো সৌন্দৰ্য কাষটো একদম ৰঙা নিচিনা বৰ ধুনীয়া লাগে এইখিনি চেঞ্চিভেৰিয়া আপোনালোকে ল'ব পাৰে তাৰ পাছতে দেখুৱাইছোঁ এগ্ল'নিমা ৰেড জাইপং এগ্ল'নিমা খুব ধুনীয়া প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল হৈ আছে আচলতে ৰংবোৰ ইমান সুন্দৰ প্ৰত্যেকটো প্লাণ্টৰে যিকোনো প্ৰজাতিৰে প্ৰত্যেক প্লাণ্টৰে ৰঙৰ যিটো ভেৰিগেশ্যন বা ৰংবিলাক ইমান আকৰ্ষণীয় আচলতে প্লাণ্ট ভাল পোৱা লোকসকলেহে এই সৌন্দৰ্য খুব মানে অন্তৰৰ পৰা আচলতে হৃদয়ংগম কৰিব পাৰে বুলি ভাবোঁ খুবেই ধুনীয়া প্ৰজাতি এইসমূহ এগ্ল'নিমা জাইপং ৰেড জাইপং আপোনালোকে সংগ্ৰহ কৰি ৰাখিব পাৰে তাৰ পাছতে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ মিল্কি ড্ৰেচিনা প্লাণ্ট এইটো হৈছে মিল্কি ড্ৰেচিনা প্লাণ্টৰ এটা খুব ধুনীয়া প্ৰজাতি এটা প্ৰজাতি আছে সেউজীয়াত বগা ফুটফুট থাকে যদিও সেউজীয়াৰ পৰিমাণটো বেছি থাকে বগাৰ পৰিমাণটো কম থাকে কিন্তু এইটো হৈছে সেউজীয়াত বগা ফুটফুট পৰে যদিও ইয়াত বগাৰ পৰিমাণটো বেছি বগা বুলিও ঠিক ক'ব নোৱাৰি অলপ ক্ৰীম কালাৰ নিচিনা আপোনালোকে দেখিছেই ইমান ধুনীয়া দেখিবলৈ এই প্ৰজাতিটো মোৰ খুব প্ৰিয় আৰু খুব বেছি ব্ৰাইট হয় মানে খুব উজ্জ্বল হয় দেখিবলৈ বিৰাট ধুনীয়া লাগে খুব ধুনীয়া হেল্ডি প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল হৈ আছে মিল্কি ড্ৰেচিনা প্লাণ্ট এই ভেৰাইটিটো আপোনালোকে ল'ব পাৰে তাৰ পাছতে দেখুৱাবলৈ বিচাৰিছোঁ ৰাফিডোফোৰাৰ এটা খুব ধুনীয়া প্ৰজাতি পাতটো কটা হয় মিহি হয় দেখিছেই আপোনালোকে বৰ ধুনীয়া লাগে দেখিবলৈ এই প্ৰজাতিটো আপোনালোকে ল'ব পাৰে এইবিলাক আচলতে খুব হাৰ্ডি প্ৰজাতি হয় আৰু ফলিয়াছ প্লাণ্টছ যিসকলে ভাল পায় তেখেতসকলৰ গাৰ্ডেনত এনেধৰণৰ প্ৰজাতিসমূহ যদি কালেকশ্যনত থাকে তেতিয়াহ'লে বাগিচাখন দেখিবলৈ সঁচাকৈ খুব বেছি ধুনীয়া লাগে এইটো ৰাফিডোফোৰাৰ খুব ধুনীয়া প্ৰজাতি আপোনালোকে ল'ব পাৰে তাৰ পাছতে দেখুৱাইছোঁ ফ্লৰিডা বিউটি এইটো গ্ৰীণ কালাৰৰ আৰু এই প্ৰজাতিটোৰ পাতবিলাক অলপ সৰু হয় আৰু ঘনকৈ ওলায় তাৰমানে লেংকৈ বাঢ়ি নাযায় ঘনকৈ মানে ওলায় আৰু দেখিছেনে ইয়াৰ ষ্টেমডাল অকণমান শুং পৰাৰ নিচিনা আৰু ষ্টেমডালৰ গুৰিটো যে এনেকুৱা ধৰণৰ ৰং হয় দেখিছেনে মই আপোনালোকক একদম ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ পাতৰ কাঠটো বৰ ধুনীয়া লাগে দেখিবলৈ গতিকে ফ্লৰিডা বিউটি এইটো গ্ৰীণ কালাৰ আপোনালোকে নিশ্চয়কৈ সংগ্ৰহ কৰিব পাৰে খুব ধুনীয়া প্লাণ্ট আছে তাৰ পাছতে একদম ডাঙৰ আকাৰৰ এটা প্লাণ্ট আপোনালোকক দেখুৱাবলৈ লৈছোঁ ফাইলোডেণ্ড্ৰন মেক্সিকেনাম এইটো হৈছে মেক্সিকেনাম মই আপোনালোকক আগতে মেক্সিমাম দেখুৱাইছোঁ মেক্সিমাম আৰু মেক্সিকেনাম দুয়োটা বেলেগ প্ৰজাতি যথেষ্ট ডাঙৰ আকাৰৰ প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল আছে খুব ধুনীয়া লাগে পাতটো বহুত বেছি দীঘল হৈ আগটো
এনেকৈ মানে জোঙা জোঙা হয়। এই পাতখিলা চাওকচোন কিমান মৰম লগা দেখিবলৈ, কিন্তু কুৰিয়াৰত যিসকল লোকে সংগ্ৰহ কৰে এই প্লাণ্টটো দিব পৰা নহ'ব, যিহেতু যথেষ্ট ডাঙৰ। বাছত লোৱা লোকসকলে বা অফলাইনৰ লোকসকলে সংগ্ৰহ কৰিব পাৰিব। আজি আপোনালোকক মই একদম পটাপট লৰালৰিকৈ খুব কম সময়ৰ ভিতৰতে বহুতখিনি প্লাণ্টছ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইটো ফাইলোডেণ্ড্ৰন মেক্সিকানাম। আপোনালোকে নিশ্চয়কৈ সংগ্ৰহ কৰি ৰাখিব, আপোনালোকৰ বাগিচাখন শুৱনি কৰি তুলিব। আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে, আপোনালোকে যিটো প্লাণ্টেই সংগ্ৰহ কৰিবলৈ বিচাৰে সেই প্লাণ্টটোৰে স্ক্ৰীনশ্বট ল'ব। স্ক্ৰীনত যিহেতু নাম্বাৰ দিয়া আছে, আপোনালোকে যোগাযোগ কৰিব। মিল্কি ড্ৰেচিনা প্লাণ্টৰ পৰা আদি কৰি স্নেক প্লাণ্টৰ মই বহুতকেইটা খুব ধুনীয়া ধুনীয়া প্ৰজাতি দেখুৱালোঁ। বিশেষকৈ দেখুৱালোঁ ইউফৰবিয়া ফ্ৰেনকাইচিৰ বহুতকেইটা প্ৰজাতি, এগ্ল'নিমা ৰেড জাইপং আৰু হিন্দু ৰোপহয়া। এই গোটেইখিনি প্লাণ্ট বৰ্তমান এভেইলেবল আছে, যোগাযোগ কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ। সকলো ভালে থাকক।